Hi everyone, welcome to my channel. আজি মই আপোনালোকক দেখাম Vivo X21 ৰ আনবক্সিং। তো বলক ভিডিওটো ষ্টাৰ্ট কৰো। তো ফোনটোৰ বক্সটো যেতিয়া আপুনি প্ৰথমে খুলিব, ওপৰত আপোনাৰ Vivo ৰাছিয়া ওয়াৰ্ল্ড কাপৰ এটা সিম্বল দেখা পাব, মানে এখন লিফলেট দেখা পাব, এটা কভাৰ পাব ট্ৰান্সপাৰেন্ট, এটা ইয়েৰফোন পাব। এই বক্সটোৰ ভিতৰত থাকিব আপোনাৰ পাৱাৰ এডাপ্টাৰটো। তাৰ পিছত আপুনি ফোনটো পাব। একেবাৰে তলৰ ঢাকনখন উঠালে আপুনি সিম ইজেক্টৰ টুলটো পাব, ইউজাৰ গাইডখন পাব, আৰু একেবাৰে তলত আপুনি USB কেবলডাল পাব, আৰু আটাইতকৈ লাষ্ট IMEI ষ্টিকাৰ কিটা পাব। তো ফোনটোৰ ডিসপ্লেখন এমোলেড হোৱাৰ কাৰণে চাবলৈ বহুত ধুনীয়া হয় আৰু দেখিবলৈ বহুত ধুনীয়া লাগিব আপুনি যেতিয়া ইয়াক ইউজ কৰিব। তলফালে আপোনাৰ USB কেবল আৰু স্পিকাৰ গিলটো পাব। ফোনটোৰ আপোনাৰ বডিটো প্লাষ্টিক আৰু মেটেল মিক্স থাকিব, ফুল্লি মেটেল নহয়, প্লাষ্টিকো থাকিব, প্লাষ্টিক বডি। বেক সাইডে দেখিব আপুনি কেমেৰা সেন্সৰ দুটা ডুৱেল কেমেৰা পাব ইয়াত। ৰাইট সাইডে আপুনি ভলিউম বাটন আৰু পাৱাৰ বাটন কিটা পাব। তো এইটো ফোনৰ মেইন প্লাস পইণ্টটো হৈছে ফিংগাৰপ্ৰিণ্টটো। তো বলক ফিংগাৰপ্ৰিণ্টটো সেট কৰি চাওঁ। কেইটামান ষ্টেপ কৰিব লাগিব। প্ৰথমতে পিন নাম্বাৰ দিব লাগিব, সিকিউৰিটি কুৱেশ্যনছ দিব লাগিব। সেইকেইটা দিয়াৰ পিছত আপুনি ফাইনেলি ফিংগাৰপ্ৰিণ্টটো সেট কৰিব পাৰিব। ইজি হয়। তো দেখিছে ইয়াত ফিংগাৰপ্ৰিণ্টটো আপোনাৰ স্ক্ৰীনতে টাচ কৰিব দিছে। এইটো মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ ফিংগাৰপ্ৰিণ্ট স্কেনাৰ অন ডিসপ্লে। তো তাত টাচ কৰিলে, সেইটো পজিশ্যনত টাচ কৰিলে আপোনাৰ ফিংগাৰপ্ৰিণ্টটো সেট হৈ যাব। আৰু যদি আপুনি Vivo X21 ৰ বিষয়ে বেছিকৈ জানিব বিচাৰিছে, মোৰ এই ওপৰৰ ভিডিঅ'টোত ক্লিক কৰি আপোনালোকে চাব পাৰে ইয়াৰ বিষয়ে। তো এবাৰ আনবক্সিঙত ইমান পাৰফেক্ট নহ'লে শ্বুটিঙত, তো তাৰ বাবে সৰি। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। মই আপোনালোকক লগ পাম মোৰ নেক্সট ভিডিঅ'ত। থেংক ইউ।